মূর ঘামৰ আৰত আছে এওলোক সকলোৰে ঘাম কিন্তু ঘামৰ প্ৰবলেমৰ ফলত যাতে বাধাৰ সৃষ্টি নহয় হেই ক্যান্ডিড ডাস্টিং পাউডাৰ ক্যান্ডিড ডাস্টিং পাউডাৰ রেডনেছ ইরিটেশন সোয়েট র‍্যশ আৰু ফাঙ্গাল ইনফেকচনৰ দৰে সারিতা স্কিন প্ৰবলেমছৰ এটা এক্সপার্ট সলিউশন এতিয়া হৈ ৰক আনষ্টপেবল ক্যান্ডিড ডাস্টিং পাউডাৰৰ সৈতে ডাক্তৰে পৰামৰ্শ দিয়া নম্বৰ 1 ব্ৰ্যান্ড ক্যান্ডিডৰ নতুন প্ৰিকলি হিট পাউডাৰ ঘামচিৰ পৰা ফলপ্ৰসূ উপকাৰ।